আজি ষ্টুডেণ্ট সকললে আৰু টিচাৰ সকললে মই ধন্যবাদ জনাইছোঁ। আজি দিনটো খুব ভাল দিন, ভাল দিন মানে কি, শিক্ষা বিদ্যাটো নহ'লে পৃথিৱীত কামেই নাই। আজি আমাৰ বৰ্তমান পূজা ভাগী বৰ ডাঙৰ পূজা, সৰস্বতী নহ'লে কোনো কামেই নহয়। কিন্তু আজি তাৰ কিছুমান নীতি নিয়ম আছে, বিশেষকৈ নীতি নিয়মখিনি মানিব পাৰিলে ভাল। নীতি নিয়ম কি, সাজকাছৰ কথা আহি পৰিলে আজিকালি, তাৰপিছতে সাজকাছটো সাজকাছে, আৰু আজি নামঘৰতেই হওক বা ঘৰতেই হওক ধূপ ধূনা লগাই সৰস্বতী গীতালৈকে কিতাপ ক্ষেত্ৰত জাপি যদি ল'ৰাই হওক বা ছোৱালী হয় মানে, তেতিয়া কিছুমান পাহৰা কথাটো সোঁৱৰাই দিয়ে বুলি গম পায়। আৰু এটা প্ৰাৰ্থনা আছে তাত, সেই প্ৰাৰ্থনাটো গাবলৈ নাপাহৰিব সৰস্বতী মাতৃৰ বিষয়ে। সৰস্বতী মাতৃ সদায় লগ্নত থাকিব লাগে, তেতিয়া থাকিলে মানে কি হ'ল, ভাৱ ভক্তি থাকিলে সদূৰ হয়। আৰু কিতাপ জাপ জাপি আজি পৰাপক্ষত ঘৰত মাছ মাংস সোমোৱাবই নালাগে, আৰু পূজা পতন ধুনীয়াকৈ কৰিব লাগে, প্ৰথম ঘৰত তাৰপিছতে স্কুলত সেইদৰে কৰিব লাগে। কৰিলে মানে কি হয়, তেতিয়া মানে কি ডাঙৰখিনি দেখুৱাবলৈ ল'ৰা ছোৱালীৰ কাৰণেও ভাল হয়। আৰু এটা তামোলীয়া কথা এটা হৈছে নহয়, আজিকালি সৰস্বতী পূজাৰ নামত আজিকালি প্ৰতিযোগিতা পাতিছে, কোনোবা ধুনীয়া ছোৱালী হৈ গ'লে দুখীয়া ছোৱালীবিলাকৰ কি হ'ব, যদি ধনীবিলাকৰ কথা লৈ এইবিলাক মনত দুখ হয় ন, সেইটো কথা আপুনি কওকচোন। কাৰোবাৰ ইউনিফৰ্ম এযোৰ আনি নাইয়েই, উদাহৰণটা দিছোঁ, যেনিবা কেইযোৰ ইউনিফৰ্মকে ধুই পিন্ধিলে হয়, কিন্তু সেইটো বাচিছে হয়, সেইটো এই কথাটো তেতিয়াহ'লে ছোৱালীক অকণমান এটা ডাউন দিয়া হ'ল, দুখীয়াসকলক মানে ডাউন দিয়া হৈছে, ডাউন দিব নাপায়। নাপায় মানে কেলৈ নাপায়, এতিয়া কাৰোবাৰ বাপেকৰ দুইটাই মাক বাপেকৰ চাকৰি, কাৰোবাৰ নাই, ইজনীয়ে মনত অকণমান বেজাৰ পায়, এতিয়া সৰস্বতীলৈ গৈছোঁ যেন নালাগে, মনটোত আকোজা লাগে, সেইটো অৱশ্যে কৰিব নালাগে, কিন্তু আকৌ দেখ চাই দুনিয়াই, সেইটো হয়, সেইটো মই মানি লৈছোঁ। কালি মই এটা কথাই কৈছোঁ, অকল খোৱা বোৱাই নহয়, আজি দিনটো ধুতি নীতিহে মেইন কথা, সেইটোৱে লাগিব। আৰু কিতাপ জাপ বিশেষকৈ প্ৰাৰ্থনা ভাগি, আৰু আজি মাক বাপেকে বিশেষকৈ আহিলিবিলাক দেখুৱাব পাৰিবলৈ বোলো ল'ৰা ছোৱালীক, যে এই দে কৰিলেহে কাম হ'ব, এই দে মিলিলেহে হ'ব। এই কাপোৰযোৰৰ ওপৰত, লাল শাড়ীখনৰ ওপৰত, বা এই ধুনীয়া ডেকৰেশ্যনবিলাকত মানে সৰস্বতী নহয়, সেইটো কোনোবাই ভুল বুজিবও পাৰে। মই ইমানখিনি পঢ়া শুনা নাই যদিও, আমি দেখিছোঁ সৰুৰ পৰা আমাৰ দিনত তেনেকৈ আমি গৈ আহিলোঁ, হাফ পেণ্ট পিন্ধিয়ে চলি গ'লো, এতিয়া দেখিছোঁ বাইক। আৰু এটা কথা হ'ল, ছোৱালীবিলাকলৈ কওকচোন, আজি আজি সিহঁতৰ তেওঁলোকৰ ফেশ্বন থাকিব, আজি আৰু বয়ফ্ৰেণ্ডবিলাক তেওঁলোকৰ থাকিব গাড়ী গোৱালৈ, কিন্তু গাড়ীখন বাপেকে লৈ দিব, ছোৱালীজনী আজি ক'ত গৈছে, স্কুলত আছে নে নাই, সেইটোতো তাত খবৰ নাই, কেনেকৈ যাব হাততে দেখাই দিয়ক, কেনেকৈ গচকি দিব গাড়ী, গচকি দিয়ালৈকে আৰু ছিগনেল দিব, মা মেছেজ টেক হ'ব, কিন্তু সেইবোৰ আচলতে নহয়, চাকি গছে লগাবলৈ যাব লাগে, তাত পাটনা কৰাৰ পাছত ক'ত যায় কোনফালে যায়, কিন্তু যোৱাও কিছুমান নীতি নিয়ম আছে, আজি বন্ধও আছে। আৰু কি হ'ল, বাপেক মাকে ক'ৰবাত কিবা এটা ফটককৈ বাইচেঞ্চৰ লাইচেঞ্চ নাই, হৈ যোৱাৰ লগে লগে স্কুলখন বদনাম হয়, আমুক কলেজখন বদনাম হয়, সেইটো কৰিব নালাগে। আৰু ল'ৰাহঁতেও বুজি পাব লাগে যে ছোৱালীজনী উঠাই পৰিলেহে যে সৰস্বতী সেইটো কথা আছে নি, ক'ৰবাত লেখা আছে নি, সেইটো লেখা নাই, আমিও তেনেকৈ দেখিছোঁ। এতিয়া বাপেকে বাইক কিনি দিছে, কাৰোবাৰ জীয়েক ক'লৈ গৈছে, সেইটো কোনো সিদ্ধান্ত নাই, যেতিয়া এক্সিডেণ্ট এটা বা ক'ৰবাত কিবা এটা হয় তেতিয়াহে অনুভৱ কৰে, সেইটো অনুভৱ নোহোৱাৰ আগতেই চিন্তা কৰিব লাগে, লাহে লাহে চলাব লাগে, লাহে লাহে নীতি নিয়মত যাব লাগে। দেখিছে পুলিচ প্ৰশাসনৰ নীতি নিয়ম যিবোৰ বাঢ়ি গৈছে, সেইদৰে মই কথাষাৰ কৈছোঁ। খালি মই সকলো ল'ৰা ছোৱালীলৈকে আশা ৰাখিছোঁ যাতে প্ৰতি বছৰে আমাৰ সৰস্বতী ধুতি নীতিয়ে মানে আৰু আগবাঢ়ি যায়, লতাডাল যেনেকৈ ওপৰলৈ বগাই যায়, তেওঁলোকৰ দিমাগবিলাকো তেনেকৈ সদায় শুদ্ধ হৈ মতে গৈ থাকে। সৰস্বতী মাতৃ সদায় আজি প্ৰাৰ্থনাই ভাগ ভক্তিয়ে নেখাই নিব, নীতি নিয়মে কৰিব লাগে গা পা ধুই, তেতিয়া ভাল হয়, তেতিয়া সজাগতা হয় আৰু কিছুমান নীতি নিয়ম ভাল হয়। এইবোৰ ক'ৰবাত ছোৱালী বচা বাইক লৈ থকা সেইবোৰ নিয়ম এতিয়াহে ওলাইছে, আগত সেইবোৰ নাছিলে, আমাৰ দিনত বহুত নিয়ম আছিলে। আৰু এতিয়া সৰস্বতী গাৰ্জনবিলাকো যাবলগীয়া হৈছে, কেলে সৰু সৰু বৰ্তমান আগৰ স্কুল চৰকাৰী আছিলে, এতিয়া প্ৰাইভেটো হ'ল বা নিয়মো হ'ল, এতিয়া গাড়ী লাগিব, আগৰ আমাৰ দিনত গাড়ী গোৱা নাছিলে, খোজকাঢ়ি আমি গুচি যাওঁ, ভাগৰ লাগে, এতিয়া ৰুটি বনাব এটা দুটা তিনিটাই বাজি যাব, ল'ৰা ছোৱালী কিছুমান গুচিয়ে যাবলৈ আছে, ঠিক নাই, কিছুমান ক'ব নাই, কিন্তু সেইকাৰণে মই কৈছোঁ যে ঘূৰি ফুৰাটোৱে আচলতে নহয়, যিটো স্কুলৰ কৰ্তব্য সেইটোহে কৰিবলৈ ল'ৰা ছোৱালী পঠাব লাগে। আৰু মাক বাপেকেও এটা কথা, ছোৱালীজনী স্কুলত আছে নাই তদন্ত কৰি ফোন কৰি জনাব লাগে বা হেডমাষ্টৰক সুধি চাব লাগে যে আমাৰ ষ্টুডেণ্ট পালাগেনে বা আজি আছেনে, তেতিয়া কথাটো ভাল হয়। সৰস্বতী পূজালৈ ডেকা গাভৰু কমেডি এটা কৰি আজি আৰু কেনেকুৱাকৈ চলিব লাগে, আজি আৰু কি আৰু ফেশ্বন, ফেশ্বনটোৰ ওপৰত ফেশ্বন, কোনে হাইট কাপোৰ পিন্ধিব পাৰে, কোনে ধৰি লওক ডেকৰেশ্যনটোৰ ওপৰত ডেকৰেশ্যন কোন আগবাঢ়িব পাৰে, আজি সেইখিনি হৈছে। তাৰপিছত আৰু আজি ঘৰতে পেহোঁতে এইবোৰ মেকআপতে 3 ঘণ্টা লাগি গৈছে, কিন্তু তাৰ পোৱালৈ 11টা বাজিলে, 11টালৈ সৰস্বতী পূজা মানিবলৈ থাকিলেহে জানো কাম হ'ব, আগবেলাতে হ'ব লাগে সৰস্বতী বোলা বস্তুটো, ৰাতিপুৱাই হ'ব লাগে, তেতিয়া মানে কি হ'ল, দিমাগৰ কথাখিনি ভাল হৈ থাকে।
আৰু যিকোনো কামকে বাৰটা এটাত যদি তেওঁলোকে গৈ আকৌ ক'ৰবাত ঘূৰি ফুৰেগৈ স্কুলত ফেশ্বন দি পিনি যদি ৰাস্তা কাষে কাষে ঘূৰি লাইন লয় সেইদি হ'লে নহয় সেইদি ল'ৰাই সুবিধা পায় বা ছোৱালীয়ে সুবিধা পায় সেই কথাটোত মই অকণমান ক'বলৈ বিচাৰিছোঁ কোনোবা ছোৱালীয়ে যদি লৈয়ো যাবলৈ আছে কিন্তু সেইটো কাৰ তদন্ত কোনে ল'ব কোনেও ল'ব নোৱাৰে সেইদি আচলতে নহয় সৰস্বতী বহুত কথা আছে মেট্ৰিক পাছ ইনেই নহয়।